মৰাণৰ কথিত ভাষাত এটি কবিতা আম ভাষাটোক বাও কতে বাও পাং এফিমানিতি হৈ থাকোঁতেই আমক আয়ে শিকাইছিলে নিজৰ ভাষাটো কতে একোটো হ'ব নোৱাৰে হেখাপায়ে মুখা বাও কতে বাও পাং নিজৰ ভাষাটো খালি এখান্দি সময়বোৰহে আগকতে এফিও নহয় ক আগৰ খান্দিনো নিজৰ ভাষাটো ক'লে মানে মানুহখনে বিচুটিকে বাও পাইছিলে এখান্দি কৈও আম ভাষাটো ক'লে কেনাখনকে হাঁহে মানুহখনে নিজখনে যদি হাঁহে লোকেনো হাঁহিবলৈ আওহে বাও পাব ক আনবোনে আম ভাষাটো নকওঁ কাৰণেতো লোকে আম ভাষাটো ক'লে হাঁহে চাবি ক আমি যদি সদায় নিজৰ ভাষাত কথা পাতোঁ তেনে মানুহে জানিব মৰাণৰ নিজৰ ভাষা এটিও আছে নহ'লেনো হয়ে থাকিবচো আমাৰ ভাষাটো মুখা বাও কতে বাও পাং আমাৰ ভাষাটো হেখা পায়ে য'তে গ'লোঁ নিজৰ ভাষাটোহে কওঁ সেনেবোনে হাঁহে সেতিবোনে ভাবে মই অসমীয়া ভাষা বাৰুকে নেজানো মইনো অসমীয়া হৈ পিনি অসমীয়া নেজানিম না খালি আমাৰ আয়ৰ ভাষা যে মহান হেখা পায়ে বাও পাং নিজৰ ভাষাটো আইক যিমান বাও পাং সিমানে বাও পাং নিজৰ ভাষাটো হেখা পায়ে বুকুত কয়াই ফুং মই নিজৰ ভাষাটো তহঁতি ভনো এফিও লাজ নকৰিবি দেই মোক কেকাই ভাই বাই ভনীহে পায়ে মানে নিজৰ ভাষাটো কবি নিজৰ ভাষাতে লিখিবি কেনেকুৱা বাও লাগিব হেনাখনি যোননাখনি আমাৰ গেটেই মানুহখনি নিজৰ ভাষাটো ক'ব আগতে কৈ এফিও ভুল নোহোৱাকৈ অসমীয়া ভাষা ক'লে গাঁৱৰ মানুহখনি ইষ্টালি বুলিছিলে সেইবোৰ মানুহে এতিয়া নিজৰ ভাষা এৰিলে সেনেকেনো হ'ব না কিটো নিষ্পত্তি নহ'ব নিজৰ ভাষাটো জীয়াই থ'বলৈ আমি এফিও লাজ নকৰাকৈ নিজৰ ভাষাটো ক'ব লাগিব তেহে বাৰু হ'ব আমক জনজাতি লাগে বুলি এনেই চিঞৰি ফুৰিলে নহ'ব নহয় নিজৰ ভাষা নহ'লে জানো জনজাতি লাভ কৰিব সেইবোৰ ভাবি পিনিয়ে আমি নিজৰ ভাষাটো কৈ থাকিব লাগিব নহ'লেনো ক'ত পৰিচয় থাকিব মৰাণ বুলি আমাৰ